Hojai Lankat Hupa Dhurar Opoprosar Solai Punor Griptar Hol Duzon. Hamazik Maitamot Post the Aroki Jalot Proced Duzon. Lankar Amtala Gaon Egoraki Hupa Dhura Mohila Grize Korai Tokora Pua video Facebook or Post Kori Griptar Hose Dui Jubok. Tito Jubok Doi Loskor Potharor Aibur Rahman Aru Asadul Hawk. Tito Jubok Facebook or Upload Kora video to Amtala Gaon Nohoi Buli Montobo Korisa Aroki. ইয়াৰপূৰ্বে হোজাই কবিতা লিখি গ্ৰেপ্তাৰ হল আৰু দুজন কুপাধৰাক লৈ কবিতা লিখি গ্ৰেপ্তাৰ হৈছে খাইৰুল ইসলাম গ্ৰেপ্তাৰ খাইৰুল ইসলামৰ পোষ্ট শেয়াৰ কৰা এগৰাকী মহিলাও গ্ৰেপ্তাৰ কৰা হৈছে ভিতৰ দুইৰে ঘৰ কাকীৰ দুই নং টঙিয়াত কুপাধৰা সন্দৰ্ভত উৰা বাতৰি বিয়পাৰ অভিযোগত গ্ৰেপ্তাৰ হৈছে দুই আমি জুৱাকালি দুই নং টঙিয়া পৰা দুগৰাকী ব্যক্তি আটক কৰিছিলোঁ তেওঁলোকৰ ফেসবুক আৰু WhatsApp পেজত সামাজিক মাধ্যমত একোপা ধৰা সংকান্তে মিছা প্ৰচাৰ চলাইছিলে যেতিয়া সামগ্ৰিক সময়ত কোপা ধৰা এটা মিছা বাতৰি পুৰা বাতৰি উলাই আছে যাৰ পৰা ৰাইজ সংকিত হৈছে গতিকে তেওঁলোকেও তেনেকৈ কৈছিলে সামাজিক মাধ্যমত কোপা ধৰাৰ বিষয়ে মিছা কিছুমান তথ্য প্ৰকাশ কৰিছিলে যাৰ আধাৰত তেওঁলোক আমি আজি আটক কৰি হোজাই মানৰ মহামান ইয়াৰ খুতে বাতৰি